কোনো বিশ্বৰ দুখাদুখীয়ে তেওঁক একো আঘাত কৰিব নোৱাৰিব, তেওঁক সকলোৰ পৰা সুৰক্ষা কৰি চলিব। কিন্তু এটা চৰ্ত আছিল যে যেতিয়ালৈকে তেওঁ ভনী মা লক্ষ্মী তেওঁৰ লগত থাকিব তেতিয়ালৈকেহে এই আশীৰ্বাদটোৱে কামত দিব। কিন্তু বালিয়ে বহুত এনেকুৱা কাম কৰিছিল যোনটোৰ কাৰণে ভগৱানসকলে বহুত অসন্তোষ পাইছিলে, আৰু সেইবাবে ভগৱানসকলে গৈ পেলাই ভগৱান বিষ্ণুক অনুৰোধ কৰিলে যে কিবা এটা কৰা যাওক। সেই ফলত ভগৱান বিষ্ণুৱে নিজৰ ৰূপ সলনি কৰি এজন ভিক্ষা খোজা মানুহৰ দৰে গৈ পেলাই বালিৰ ওচৰত গৈ ভিক্ষা খুজিলে, আৰু দানত তেওঁৰ ভনীয়েক মা লক্ষ্মীক খুজিলে। যিহেতু বান ৰজা বালিয়ে দান দি খুব ভাল পাইছিল, সেইবাবে তেওঁ নিজৰ ভনীয়েক মা লক্ষ্মীক ভগৱান বিষ্ণুক দান দি দিলে। কিন্তু মা লক্ষ্মী যোৱাৰ আগত দানক বালিক এটা ৰচী পিন্ধাই কৈছিল, সেই যোনটো ৰচী আমি কওঁ ৰাখি দিলোঁ যাতে তেওঁ সকলো দুখাদুখীৰ পৰা সুৰক্ষা কৰি চলক। এনেকুৱা এটা উৎসৱ যোনটোৱে এটা আটাইতকৈ ভাল পোৱা বা স্নেহ প্ৰদৰ্শন কৰা বা বিশুদ্ধ আৰু মৰম লগা বন্ধন এটাৰ নাম দিয়ে। সেই বন্ধনটো হৈছে ককাই ভনীয়েকৰ বন্ধন, বায়েক ভায়েকৰ বন্ধন, আৰু সেইকাৰণে আমি ৰাখী বন্ধন পালন কৰিব লাগে। কাৰণ এনেকুৱা এটা উৎসৱৰ বিষয়ে জানিলেহে আমি আমাৰ আগৰ মানুহখিনিক আমি জনাব পাৰিম যিহেতু মই ক'লোৱেই, আৰু এনেকুৱা এটা বন্ধনৰ কথা জনা আৰু তেওঁ আমাৰ সংস্কৃতিটো ৰক্ষা কৰা সেইটো হৈছে আমাৰ কৰ্তব্য এজন ভাৰতীয় হিচাপে, এজন ছাত্ৰ ছাত্ৰী হিচাপে, এজন বায়েক হিচাপে, এজন ভনী হিচাপে।